দিয়ক মোক আশীৰ্বাদ যাওঁ মই পিতৃগৃহে নকৰি পলম অসম্ভৱ সতী বিনা নিমন্ত্ৰণে নোৱাৰিবা কদাপি যাব তুমি পিতৃগৃহে কন্যা যাব পাৰে বিনা নিমন্ত্ৰণে তাক কোনো দোষী অপৰাধ দেৱী মোৰ শতদোষ মাৰ্জনা কৰিবা দেৱী নাৰায়ণ শিৱসতীৰ গৃহকন্দলৰ ভাৰ মই ল'ব নোৱাৰো নাৰায়ণ নহব চঞ্চল সতী সামান্য কথাত সতী নাই মোৰ কোনো স্পৃহা বিষয় বাসনাত নাই মোৰ কোনো মান অপমান মিছাতে নকৰা আক্ষেপ কৈলাসৰ গিৰিমল্লিকাই নালাগে বিচাৰি যাব ৰাজঅট্টালিকা পথৰ ভিক্ষাৰী এই দৰিদ্ৰ শংকৰক যিদিনাই তুমি বড় মাল্য কৰিলা প্ৰদান সিদিনাৰে পৰা এই কৈলাসৰ মহাৰত্ন হৈ জিলিকি আছা তুমি উগ্ৰ শিখৰতে অতি যোৱা যদি তুমি পিতৃগৃহে বিনা নিমন্ত্ৰণে কোনে বাৰু সম্ভাষণ যাচিব তোমাক জানি শুনি শিৱ নিন্দা শুনিবৰ বাবে কৰিছ যেতিয়া তুমি ইমান ক্ষেপা অৱশ্যেই পাৰিবা যাব তুমি নাই তাত মোৰ অলপ আপত্তি তুমি নবুজিবা স্বামী নিন্দা শুনি তৃপ্তি লাভ কৰিবৰ হেতু নাযায় কদাপি সতী পিতৃগৃহলৈ হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক হ'ব পাৰে পিতৃ মোৰ অতিকে অত্যাচাৰী কিন্তু প্ৰভু এবাৰ চেষ্টা কৰি চাওচোন আনিব পাৰো নেকি ঘূৰাইকেও সৎপথলৈ যদি ব্যৰ্থ হৈ সেই চেষ্টা তোমাৰ তেতিয়া কি কৰিবা সতী তেতিয়া ধ্বংস হব সমুলন্তে শিৱ নিন্দাকাৰী ধ্বংস হব দক্ষ পুৰী চিৰকাললৈ যদি শুনো স্বামী নিন্দাময় পিতৃৰ মুখত সতীয়ে দিব তাত দেৱ বিসৰ্জ এই কথা মই নকলেও পাৰিছো বুজিব সেইবাবে সতী মই তোমাক বাৰে কৰিছো বাৰণ যদিহে নোযোৱা তুমি পিতৃগৃহে শিৱ নিন্দা তোমাৰ নপৰে কাণতে দৰিদ্ৰৰ মহাৰত্ন হৈ থাকা তুমি বুকুৰ মাজত আৰু মোক নালাগে একোকে সতী তোমাৰে কোমল স্পৰ্শত অভিনৱ সাজে মই সাজিছো কল্যাণ
সতী যোৱা যদি তুমি চিৰদিনলৈ কাকনো মাতিম মই হতে বুলি নন্দিনী সতীয় সতী মোক আৰু তুমি নকৰিবা তোনাই প্ৰাৰ্থনা এইবাবে যদি নিশ্চয় পৰে হাহাকাৰ ব্ৰহ্মা বিষ্ণু যদি কয় প্ৰতিদ্বন্দ্বীবোৰ তথাপিতো প্ৰতিৰোধ কৰিম নিশ্চয় কমল পাখি শিৱৰ বুকুৰ ৰাখিম যতনে মই জতাত সোমোৱাই সামান্যই সতীৰ কাৰণে শিৱৰ শিৱত্বকে কিবাদৰে দিব বিখৰ্য অখণ্ড বিধান নিয়তেও সুদূৰত আজি দিছে সংকেত যাবই লাগিব মই পিতৃগৃহলৈ যদি হয় প্ৰয়োজন তোমাৰ অবলা সতীয়ে হাঁহি নিজ প্ৰাণ দিম বিসৰ্জন সঁচাকৈ মই তেন্তে কান্দিব লাগিব ফুলে জাতিষ্কাৰ এই কৈলাশিখৰ নিমিষতে শ্মশানত হ'ব পৰিণত প্ৰলয়ৰ ৰূপ ধৰি কিন্তু এই আছে হ'ব অতি ভয়ংকৰ নহয় সতী এইবোৰ তুমি কৰা পৰীক্ষাৰ শিৱৰ সংহৰণ মূৰ্তি পৰীক্ষাৰ তোমাকে বুকুত সাৱটি মই ৰচিছোৱে পুনৰ সংসাৰ সেইবাবে সতীবোৰ কল্যাণী শিৱানী এনেভাৱে নিদাৰুণ হৈ শিৱৰ সন্মানৰ ক্ষেত্ৰ নগণ্য যজ্ঞতে কিবা নিজ প্ৰাণ দিবা বিসৰ্জনে যাক যজ্ঞ অৰ্চনা বন্দনা মোক একোকেই নালাগে লাগে মাথো অন্তৰৰ নিৰ্মল ভকতি শুনা সতী এটি বাণী তোমাৰ প্ৰতি পাপ তাপ মান অপমান সকলো দূৰ কৰাৰ আছে একোটি উপায় শুদ্ধ মনে
শুদ্ধ চিত্তে যদি ভজু দেৱনাৰায়ণ, ভজু যদি অন্তৰৰ অভয় পদত, পাপ তাপ মান অপমান সকলো দূৰতে প্রাণ প্রিয়া কেনে থাকিম কৈ তাকি মই চৰণ পাৰিব জন্মে জন্মান্তৰে আপোনাৰে মই কোনে মাতিব হ'ব পাৰে এই দেখা ৰূপান্তৰ মোৰ স্বামী বুলি ভুলা নাথ প্রাণ প্রিয়া স্বামী বুলি ভুলা নাথ তথাপিও আত্মা তোমাতেই লয় আঁতৰাই দিয়া প্ৰভু মায়াৰ পলি সামান্য গৃহস্থী নোহোৱা তুমি এই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী প্ৰভু বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী ধন্য ধন্য সতী ধন্য সতীৰ সতীত্ব বলে পোহৰাই দিলা যি জ্ঞান চক্ষু মোৰ প্ৰভু মায়াত আবদ্ধ এই মুখণ্ড শংকৰে বাৰে বাৰে তোমাকে কৰিছিল বাৰণ সতীৰ বিৰহত আৰু মই নহৌ কাতৰ সতীৰ বিৰহত আৰু মই নহৌ কাতৰ ৰুদ্ৰৰূপে ধৰিবৰ পালে কি সময় নন্দী ভিংগে কিবা কাৰ্য কৰিম সাধন শুনা নন্দী ভিংগি ভক্ত প্রাণধন প্রভু হতে যাব পিতৃৰ গৃহে বিশেষ কামত তোমালোকো যাবা সতীৰ লগত ভাল প্ৰভু মোক ক্ষমা কৰিব মোক ক্ষমা কৰিব প্ৰভু যাত্ৰাৰ বেলাত চৰণ ধুলাব দিয়া অতিমান ইয়াকে পালে মোকে নালাগে কোকে চিৰদিন জন্মে জন্মান্তৰে কি হ'ব মোৰ হ'ব মোৰ শিৰৰ মনোবাঞ্ছা পূৰ্ণ হওক তোমাৰ বিদায় মহাপতি
পারে তোমাকে করেছিল বারণ, কিন্তু কিন্তু অমান্য করে মোরা দেখে ঘুষি কলা তুমি পেটের ক্রিকে ও ও হতে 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 ও কিয় হঠাৎ মন মোৰ হৈছে চঞ্চল? ঘটিব যেন কিবা ঘোৰ অঘটন। হতে হতে হতে